পিছে যাব কত ভিসিডি ভিসিডি ও কেসে তো ঢুকালে ঢুকালে কেসে তো ঢুকালে কেলে আমার ভজাই শ্রীরাম দেখা এ আমার গাড়ে মাটি থেকে আহি বলে সময় নাপাও কাই না এই গরুয়ে ছাগলিয়া হ্যাঁ হ্যাঁ পারই ঘরখন ধেমালি জন ঝালনে তে উলালু ও পিছে ঠিকানা তো ও পাহি নহলে মোক পাওঁতে হে দেখিছো পুৰণা কামিজৰ জেপতে সোমাই থোৱা আছিলে নহয় গল শুই নগলো আৰু সকলোৱে চিনি পায়েই যেতিয়া পিছে এতিয়া এতিয়া মানে হ'ব আৰু জানে নহয় সকলোৱে পাণ দোকান চাহ দোকান ৰিক্সা ওলা ঠেলা ওলা যাকে সুধিবা কিয়ে ক'ব তুমি হ'ব জানো আপুনি নামক নামক বুলি কৈছো নহয় আপুনি মোক কোনটো এংগলৰ পৰা পাণ ওলা ঠেলালা যেন দেখিলেহে আগতে তুমি মোক ভিচিৰিক লগ লগাই দিয়া তাৰ পাছতে নমা নলমাৰ সিদ্ধান্তটো ফাইনেল হ'ব কাৰ পাল্লাত পৰিলো আজি মই বলা বুলি কৈছো বলা বলক বৰ সুন্দৰ হে আৰাম আছে উঠিব কিমান পৰিলে পিছে মালিকাহে জানে কিমান পৰিছে মই ভাড়াত চলাওঁ অ হয় নেকি পিছে এই বন্দবস্তুটো কেনেকুৱা হয় হে আমাৰ আকৌ তোমাক সেই গাঁৱৰ পিনে মানে এই মাটি বন্ধক দিয়া চিষ্টেমটো নেকি নহয় অ সেইটো নহয় তাৰমানে আধিয়া চিষ্টেম নহয় অলপ মুখখন জপাই থাককচোন মনমা থাকক এই ৰবা খংনো কেলে কৈছা কথাটো শুনিছো কথা পাতি আছা ঠিকেই ভিচিটিকো চাই দেবা আকৌ দেই চাম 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 গাড়ী মইহে চলাইছো কিন্তু তেখেতক এতিয়া বিচাৰি পাম ক'ত এই গুৱাহাটীতে আছা যেতিয়া বিচাৰি পাম এই ভাল চাই চাহৰ দোকান এখনত ৰখাবাচোন তুমিও খাবা ময়ো খাম এই ডিঙি অন্তকণ্ঠ শুকাই গৈছে হে বেলি হ'ল নহয় বুন্দিয়া ভুজিয়া চিঙাৰা হে ভোক লগা নাই জানো ৰখাই আছো লোৱা কিন্তু এতিয়ালৈকে ভিচিডিক কলিয়াব পৰা নাই এতিয়া এনেকৈ হ'লে আৰু আগলৈ ল'ৰা ছোৱালীক বুৰঞ্জী কিটো পঢ়াবা বুৰঞ্জী ইয়াৰ আকৌ বুৰঞ্জী লিংটো কেনেকৈ আহিল আহেতো আজি মানুহে কাইলৈ বুৰঞ্জী নহ'ব জানো এতিয়াতো জানিলেহে আগৰটো জানিবলৈ সুবিধা হ'ব দুৰ্যোধন ঢুকাখন আৰু এইপিনে তোমাৰ শকুনি এই ৰাম লক্ষণ ভৰত আৰু এইফালে তোমাৰ দ্ৰৌপদী কোনেনো জানিছিলে হে যে এদিন তেওঁলোক টিভিত ওলাব বুলি আপোনাৰ ৰাম লক্ষ্মণ হনুমান এতিয়া ক'ত যাব সেইটো কওক ক'ত যাব মানে তুমি জানাই দেখোন তুমি মুঠতে মোক ভিচিডিক উলিয়াই দিয়া ভিচিডিক নোপোৱা পৰ্যন্ত মোৰ দায়িত্ব তোমাৰ ওচৰত কৈ থলো হা হয় নেকি ঠিক আছে বলক আৰু কিমান ঘূৰাব চাবা কৈ এৰা বৰ ঠিক আছে নে হেৰা ইফালে অৱস্থা নোহোৱা হৈছে কি নাছিলে হেৰা ক'ৰবাত এই পথাৰ চথাৰ দেখিলে ৰখাই দিবাচোন দেই কিয় বাৰী ফুৰি আহিবলৈ ভাবিছো আইঅ
তোমাক মই কৈছিলোঁ অথনি যে বুদ্ধিয়া বুদ্ধিয়া চিঙৰা কিবা এটা খাম কেই তোমাক কৈছে কি পেলাই খাওঁতে দেখোন টকালে টকালে খালে এতিয়া মোৰ গাধে লাগিল লাকাল কথাটো মই এতিয়া দেখিছোঁ ইচ ধৈৰ্য ধৰক ইয়াত গাঁৱৰ নিচিনা কথা নাপায় নহয় জেগা চাব লাগিব হলনে মহা শান্তি বুঝছে ভাগ্য হে রেলের আলি কাখন এই প্রশ্ন বুঝতে তিনবার তিনবার আলু হেরি খুব তো কি হল খুব কেলে এইটু ব্যবহার করে পাইবা পেলা দিয়ক কিনি আনা নাছিল জান ফ্যাক্টরিকে পেলা দিয়ক আর উঠক শহর মানুষ কোনটো ভাল পায় কোনটো বেয়া পায় খুবই নরম বলা এতিয়া আৰু ভিজিটিং যাই যাওঁ বোলা আপুনি আজি মোক দিনটো ঘূৰাই ঘূৰাই ভাল শিক্ষা দিলে দেই যেন অট চলাবলৈহে শিকালে ক'ত যাব নাজানে ঠিকনা নাজানে বয়স নাজানে মনো বিচাৰি বয়সটো জানো নহয় তোমার মানে হব শেষবার লগ পাওতে দুকুরি পাঁচ মানেই হয়েছিল লাস্ট কেতিয়া লগ পাইছিল অলপ ভাবিব লাগিব নির্বাচন দুটা সাত বছর মানে হব সাত বছর পঞ্চল্লিশ আর সাত সাত বছর বারো বাউন্ন না মানে মোক বাউন্ন বছর যেন লাগে নাকি হেচক্কে মাৰিছে হে কি খাই আহিছা গণনাত অলপ ভুল হ'ব পাৰে আৰু বাৰু তোমাতকৈ অলপ বয়স বেছি হৈ যোৱা হ'লতো ফিচি দিয়ে শেষ কৰি দিলে আজি কি বুলি ভাবি জানো নিজকে চম্ভু চিকাৰী আৰে ভাই মোকেই বন্দুক বনাই মোৰ ওপৰতে গুলি বৰ্ষণ মোৰ মুখখন গুৱাহাটীৰ মেপ নেকি যে আহিয়ে মোকেই আক্ৰমণ ক'ত যাব নাজানে কি খাব নাজানে ক'ত থাকিব সেইটোও নাজানে খাওক কোমোৰা আৰু হাঁহ বৰ সোৱাদ হৈছে দেই বৰ বেলেগ বনাইছা দেই হা একেবাৰে ঘৰৰ মানুহজনীৰ কথা মনত পৰি গ'লে ইমান তেলাল হাঁহ ক'ৰ পৰা যোগাৰ কৰিলা হা খাংটো আৰু মোনাটো চালে গম পাব মোৰে হা মোৰে কোমোৰা মোকেই খোৱালা তুমি এবাৰো মোক নুশুনিলা কি মানুহে তুমি মই এতিয়া ভিজিটিক কি খুৱামগে বাৰু দুখ কৰিব নালাগে বাৰু হ'ব কাইলৈ যাব সময়ত বজাৰৰ পৰা হাঁহ এজনী আৰু কোমোৰা এটা দি দিলে হ'ল দিয়া এবাটি দিয়া